গুৱাহাটীৰ সবাতোকৈ সুৰক্ষিত স্থানতেই চোৰে দিলে সিন্ধি। বিধায়ক আবাসৰ বিধায়ক নৰেন সোণোৱালৰ আবাসত চুৰিকাণ্ড। নিৰাপত্তা বেষ্টনী ভাঙি চোৰে নিলে কেইবাবিধো সামগ্ৰী। এইবাৰ খোদ বৰঘৰতে চোৰে চলালে লুটপাট। মোৰ পিছপিনে এয়া এজিপি বিধায়ক নৰেন সোণোৱালৰ আবাসগৃহ। তেওঁ সমষ্টিত থকাৰ সময়তে চোৰ সোমাই লুটিলে কেইবাবিধো সামগ্ৰী। এয়া হৈছে গুৱাহাটী মহানগৰী তথা ৰাজ্যৰ সবাতোকৈ সুৰক্ষিত স্থান, য'ত থাকে আপোনালোকে মনোনীত কৰা মন্ত্ৰী বিধায়ক। ৰাজধানী দিছপুৰৰ বিধায়ক আবাসত চাৰিওপিনে আৰক্ষী নিৰাপত্তাৰক্ষী। কিন্তু এই কটকটীয়া নিৰাপত্তা বেষ্টনী ভেদি নিশা বিধায়ক আবাসত সোমাল চোৰৰ দল। নাহৰকটীয়াৰ এইজন অসম গণ পৰিষদৰ বিধায়ক নৰেন সোণোৱালৰ বিধায়ক আবাসত চোৰে চলালে লুটপাট। বিধায়ক নৰেন সোণোৱাল সমষ্টিত থকাৰ সময়তেই চোৰে লুটি নিলে দুটাকৈ AC, তিনিটা চিলিণ্ডাৰ, কাপোৰ, নথি পত্ৰ। মই বৰ্তমান যিডোখৰ স্থানত উপস্থিত আছোঁ এয়া হৈছে বিধায়ক নৰেন সোণোৱালৰ আবাসৰ পিছফালৰ দৰ্জাখন, আৰু এই দৰ্জাখনেদিয়ে চোৰে লৈ গ'ল তিনিটাকৈ চিলিণ্ডাৰ, দুটা AC, TV নিবলৈ চেষ্টা কৰিছিল যদিও সফল নহ'ল, আৰু কাপোৰ আৰু কিছু নথি পত্ৰ চোৰ লৈ উধাও হৈছে। আৰু বিধায়ক যেতিয়া সমষ্টিত আছিল 15 জুনৰ পৰাই তেওঁ সমষ্টিত আছিল, আৰু সেই সুবিধা লৈ চোৰে এই দৰ্জাখন ভাগি ইয়াৰ পৰা সকলো বস্তুখিনি লৈ গৈছে। আৰু তাৰপিছতে দৰ্জাখন খোলা দেখা পায় আবাসৰ যি কাৰ্যালয় আছে, কাৰ্যালয়ে দৰ্জাখন খোলা দেখা পাইছে। দেখা পোৱাৰ পিছতে তেওঁলোকে ইয়াতে তলা তেওঁলোকে লগাই থৈ দিছিল বিধায়ক ইয়াত আহি নোপোৱা পৰ্যন্ত। আৰু বিধায়ক কালি নিশা আহি উপস্থিত হৈছিল, আৰু উপস্থিত হোৱাৰ পিছতে সকলো কথা স্পষ্ট হৈছিল যে সঁচাকৈ চুৰি হৈছে নৰেন সোণোৱালৰ এই আবাসগৃহটোত। 15 জুনৰ পৰা সমষ্টিত আছিল বিধায়ক নৰেন সোণোৱাল। শুকুৰবাৰে নিশা আবাসলৈ আহিহে বিধায়কগৰাকী জ্ঞাত হয় চুৰিকাণ্ড সম্পৰ্কে। সংবাদ মাধ্যমৰ আগত চুৰিকাণ্ডৰ সন্দৰ্ভত বিধায়কে কোনো কথাই নকলে যদিও সাংবাদিকৰ প্ৰশ্নত বিধায়কে ক'লে, এতিয়া প্ৰশ্ন হৈছে খোদ বৰঘৰতে এই চোৰ সোমাল কেনেকৈ? চাৰিওপিনে থকা এই নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি চোৰে কেনেকৈ লৈ গ'ল দুটাকৈ AC, তিনিটা চিলিণ্ডাৰ, নথি পত্ৰ, কাপোৰ কানি? খোদ বিধায়কৰ চৰকাৰী আবাসেই যদি সুৰক্ষিত নহয়, তেন্তে সাধাৰণ জনতাৰ সুৰক্ষা ক'ত? কেমেৰা পাৰ্চন অনুপ চালুৰ সৈতে গুঞ্জন কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট।